নমস্কার বন্ধুসকল, আজি মই আপোনালোকৰ আগত বহুদিন পিছত দ্য রাইট টু ইনফরমেশন এক্ট 2005ৰ ওপৰত আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ইয়াৰ আগত মই বহুতকেইটা ভিডিঅ' বনাইছোঁ, দৰ্শকসকলে সেইবোৰ চাই যথেষ্ট আপ্লুত হৈছে। ভাবিছোঁ বহুদিন পিছত আৰু এটা মই RTI সংক্রান্তত নতুন এটা ভিডিঅ' বনাওঁ। সেই সংক্রান্তত মই এটা কেছ ল লেণ্ডমাৰ্ক জাজমেণ্ট এটা কেছৰ বিষয়ে মই ষ্টাডি কৰিলোঁ আৰু যিবিলাক RTI এক্টিভিষ্ট আছে গতিকে সিহঁতৰ খুবেই মানে দৰকাৰী বা প্ৰয়োজনীয় হ'ব বুলি এই ভিডিঅ'টো মই বনাইছোঁ। এই ভিডিঅ'টো আচলতে এখন পৰীক্ষাৰ্থী আৰু চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনে এটা পৰীক্ষা পাতে, গতিকে এজন পৰীক্ষাৰ্থী আৰু পৰীক্ষা পতা বোৰ্ডৰ বিৰুদ্ধে এটা গোচৰ হৈছিল কলকাতা হাইকোৰ্টত, আৰু সেই গোচৰটো কলকাতা হাইকোৰ্টৰ পৰা মহামান্য উচ্চতম ন্যায়ালয়লৈ গৈছিল। গতিকে উচ্চতম ন্যায়ালয়ে এইটো কি ৰায়দান দিলে সেইটো বিষয়ে মই আপোনালোকক ক'বলৈ ওলাইছোঁ। গোচৰটোৰ নম্বৰ আছিল চিভিল আপিল 9-6454/2011 2011 এটা গোচৰ। এইটো মহামান্য সুপ্রিম কোর্টত এই গোচৰটো আপিল কৰিছিল চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন এণ্ড এনাদার্স, সিহঁতে আপিল কৰিছিল ভাৰ্চেছ কাৰ বিৰুদ্ধে, আদিত্য বন্দ্যোপাধ্যায় এণ্ড আদাৰ্স। এই আদিত্য বন্দ্যোপাধ্যায়সকলৰ বিৰুদ্ধে মহামান্য সুপ্ৰিম কোৰ্টত চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন চমুকৈ CBSE পৰীক্ষা বোৰ্ডে এই আপিলখন ফাইল কৰিছিল আৰু এই গোচৰটো বা আপিলটো আপোনাৰ ৰায়দান কৰা হৈছিল 9-8-2011। এইটো এটা সুপ্ৰিম কোৰ্টৰ গোচৰ। বন্ধুসকল, গোচৰটো এনেকুৱা আছিল, ৰেছপণ্ডেণ্ট আপোনাৰ ছেকেণ্ডাৰী ৰেছপণ্ডেণ্ট আছিল আপোনাৰ আদিত্য বন্দ্যোপাধ্যায়। আদিত্য বন্দ্যোপাধ্যায়ে ছেকেণ্ডাৰী স্কুল এক্সাম 2008 এটা পৰীক্ষা দিছিল আৰু পৰীক্ষাটো পাতিছিল আপোনাৰ CBSE-য়ে। আদিত্য বন্দ্যোপাধ্যায়ে 2008ত ছেকেণ্ডাৰী স্কুল এক্সাম এখন দিছিল আৰু এক্সাম দিয়াৰ পিছত তেখেতে পৰীক্ষাৰ ৰেজাল্ট হৈছিল। ৰেজাল্টৰ পিছত দেখা গ'ল যে মাৰ্কশ্বীট পাইছিল আৰু সেই মাৰ্কশ্বীটত তেখেতে যিমানখিনি মাৰ্কছ পাব লাগিছিল সিমানখিনি মাৰ্কছ পোৱা নাই, যাৰ বাবে তেখেতে ডিছএপইণ্টেড মানে অসন্তুষ্টি হৈছে, ছেটিছফাই হোৱা নাই, যাৰ কাৰণে আদিত্য বন্দ্যোপাধ্যায়ে সেই বোৰ্ডত এপ্লাই কৰিছিল, এপ্লাইড ফৰ ইনস্পেকশ্যন এণ্ড ৰি ইভেলুৱেশ্যন এনচাৰ বুকছ। আপোনাৰ RTI আইনৰ অধীনত তেখেতৰ এনচাৰ বুকটো ইনস্পেকশ্যন মানে তদন্ত কৰিবৰ কাৰণে আবেদন কৰিছিল আৰু ৰি ইভেলুৱেশ্যন এনচাৰ বুকছ আৰু পৰীক্ষাৰ উত্তৰ বহীবোৰ তেখেতে ৰি ইভেলুৱেশ্যন মানে পুনৰ যাতে পৰীক্ষকে ভালকৈ চাই নম্বৰবোৰ দিয়ে তাৰ বাবে তেখেতে আবেদন কৰিছিল। কিন্তু দেখা গ'ল যে সেই CBSE বোৰ্ডে আদিত্য বন্দ্যোপাধ্যায়ৰ এপ্লিকেশ্যনখন ৰিজেক্ট কৰিছিল। ৰিজেক্ট কৰাৰ পিছত আপোনাৰ আদিত্য বন্দ্যোপাধ্যায়ে ৰিট পিটিশ্যন ফাইল কৰিছিল বিফৰ কলকাতা হাইকোৰ্ট, আৰু ৰিট পিটিশ্যন ফাইল কৰাৰ পিছত মানে অনাৰেবল কলকাতা হাইকোৰ্টে কেছৰ কগনিজেন্স লৈছিল আৰু CBSE বোৰ্ডক মাতিছিল। CBSE বোৰ্ডে ৰিপ্লাই দিছিল যে অতি কমেও 12-13 লাখ মানে এক্সামাইনী পৰীক্ষাৰ্থীসকলে এপিয়াৰ হয় আৰু সিহঁতৰ 60-65 লাখ এনচাৰ বুকছ আছে, গতিকে সেইবোৰ আমি আমাৰ বোৰ্ডৰ বাইলৱ মতে সেইবোৰ ৰি ইনস্পেকশ্যন কৰিব নোৱাৰে বা ৰি ইভেলুৱেশ্যন কৰিব নোৱাৰে বা পৰীক্ষাৰ্থী এজনক ইনস্পেকশ্যন কৰিবলৈ দিয়া হয়, গতিকে এনেকুৱা ধৰণৰ ৰিপ্লাই অনাৰেবল কলকাতা হাইকোৰ্টত সিহঁতে জনাইছিল। কিন্তু কলকাতা হাইকোৰ্টে সিহঁতৰ আবেদনবোৰ চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনে যিবিলাক মানে আবেদন দিছিল সেইবোৰ ৰিজেক্ট কৰিছিল, অৰ্থাৎ কলকাতা হাইকোৰ্টে আদিত্য বন্দ্যোপাধ্যায়ৰ
পক্ষত রায়দান কৰিছিল যে আদিত্য বন্দ্যোপাধ্যায়ে গতিকে রাইট টু ইনফরমেশন এক্টর অধীনত তেখেতে নিজৰ পৰীক্ষা বহি তদন্ত বা ইনস্পেকশন আৰু রি ইভেলুয়েশ্যন কৰিব বিচাৰিছে গতিকে তেখেতক পাৰ্মিশ্যন দিব লাগে কাৰণ আৰটিআই আইনত ইনস্পেকশন কৰাৰ অধিকাৰ আছে আপুনি যদি পৰীক্ষাৰ বহি আপুনি চাব বিচাৰিছে তদন্ত কৰিব বিচাৰিছে গতিকে পৰীক্ষা বোৰ্ডে আপোনাক দেখুৱাবলৈ বাধ্য এছপাৰ আৰটিআই এক্ট 2005 যাৰ বাবে কলকাতা হাইকোর্টে আদিত্য বন্দ্যোপাধ্যায়ৰ পক্ষত ৰায়দান দিছিল কিন্তু কলকাতা হাইকোর্টৰ জাজমেণ্টৰ বিৰুদ্ধে চেণ্ট্ৰেল বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যনে আপোনাৰ অনাৰেবল সুপ্ৰিম কোৰ্টত আপিল পিটিশ্যন ফাইল করলে এই আপিল পিটিশ্যনের শুনানি গ্রহণ করে মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে যে ইউনিভার্সিটিজ এক্সামিনেশন বোর্ড CBSE এক্সেট্রা যিমানবোৰ আপনার পরীক্ষা বোর্ড আছে সেইবোৰ আসলে সিকিউরিটি এজেন্সি নহয় ইন্টেলিজেন্স অর্গানাইজেশন নহয় গতিকে ইহতক আপনার চোৱাৰ কাৰণে অধিকার দিব লাগে এনেকৈ জাজমেন্ট আপনার আদিত্য বন্দ্যোপাধ্যায়ের পক্ষত জাজমেন্টও দিছিল গতিকে এইটো ভিডিওর জৰিয়তে আপোনালোকক চমুকৈ মই এইটো মেসেজ দিব বিচাৰিছো যে যিকোনো পৰীক্ষাৰ উত্তৰ বহি আৰটিআই এপ্লিকেণ্টে চাব পাৰে ৰি ইভেলুয়েশ্যন কৰিবৰ কাৰণে ইয়াতে প্ৰিয়া দিব পাৰে আৰু পৰীক্ষা বহি আপোনাৰ ইভেলুয়েটৰ এজনে কেনেকৈ চালে সেইটো বিশেষভাৱে পৰীক্ষাৰ্থীসকলে চাব পাৰে মুঠতে যিকোনো পৰীক্ষাৰ বহি আৰটিআইৰ জৰিয়তে আপুনি তদন্ত কৰি চাব পাৰে বা তাৰ জেৰক্স কপি আপুনি ল'ব পাৰে ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ